Ready guys? Jabala sab ready? Okay. Are bahut bila kiya tha se. Dekhe the kole. Ahi as. Praise the Lord. Hallelujah. Hallelujah. Praise the Lord. Ami bortoman digol nodir sorot asu. Aru yate aji pita putra pobitra atma namot baptisma আছে আর বাপতিস্মা প্রোগ্রাম আছে হে আমি হকলে ইয়াত সমবেত হইছো তো এই যিজন মানু তেখেতে ঈশ্বরক বিশ্বাস কৰিছে আর তেখেতে বিশ্বাস কৰি বাপতিস্মা লম্বিলি কৈছে খ্রিস্টানত হরণ লম্বিলি আজি আহিছে কারণ কেনো তেখেতে কৈছে যীশু খ্রিস্ট উদ্ধার মুক্তি দিয়া প্রভু হয় তেওঁই আমাক অনন্ত জীবন দিব সেই কারণে তেওঁ আহিছে বলি আজি নিজে অবগত কৰিছে আমেন Hallelujah. আমি ঈশ্বৰৰ বাক্য পঢ়িম পাচনি কৰ্ম দুই অধ্যায় ৩৮ পদত কৈছে তাতে পিতৰে তেওঁলোকক ক'লে তোমালোকৰ পাপ মোচনৰ অৰ্থে মন পাল্টোৱা আৰু যীশু খ্ৰীষ্টৰ নামেৰে প্ৰতিজন বাপ্তাইজ হোৱা তেহে তোমালোকে পবিত্ৰ আত্মাৰ দান পাবা প্ৰেজ দ্য লৰ্ড হালেলুয়া হালেলুয়া পাপ মোচনৰ অৰ্থে মন পাল্টোৱা মানে আজিৰ পৰা মই বেয়া কাম নকৰোঁ পাপ কাম নকৰোঁ মন্দতা কাম নকৰোঁ কুকৰ্ম নকৰোঁ বুলি সিদ্ধান্ত ল'লেহে যীশুখ্ৰীষ্টৰ নামত বাপ্তিস্মা ল'বলৈ কৈছে তেতিয়াহে মানে ঈশ্বৰে পবিত্ৰ আত্মা দান দিম কৈছে ঈশ্বৰৰ যি শক্তি সেই শক্তিক আপোনাক দান দিম কৈছে প্ৰেজ দ্য লৰ্ড হালেলুয়া আজি আমি এবাৰ তেওঁৰ কাৰণে পাপ স্বীকাৰ কৰি দিম পাপ স্বীকাৰ কৰি দেৱিল কাজ কৰিম চৈতান খেদা আমি ঈশ্বৰৰ জীৱন পুস্তকত তেওঁৰ নামটো লিখি দিবলৈ আমি আজি জনাই দিম নক আমি নকন লামা দলে তাৰ কাৰণে আমি লামা দলৰ কাৰণে এবাৰ পাপ স্বীকাৰ কৰি দিম পবিত্ৰ তেজৰ পৰা ধুই দিবি কথা হল মাক্সিবিনা কিছু তোমাক কৈ দিব
Hallelujah!